অডিঅ'টো অট'মেটিক অফ হৈ গৈছে আৰু এতিয়া আকৌ নতুনকৈ ৰেকৰ্ডিং ষ্টাৰ্ট কৰিছোঁ আৰু মই অলপ সেইখিনিত য'ত ভিডিঅ'টো অফ হৈ গৈছিলে সেইখিনিৰ পৰা অলপ দূৰ আহিলোঁ আৰু আহি ৰাস্তা এটা পাইছোঁ বাগানৰ ভিতৰত সোমাবলৈ। এইটোৱে ৰাস্তা, এইফালেদি যাব পাৰি আৰু ৰিটাৰ্ণো আহিব পাৰিম ৰাস্তাটোৱেদি। এয়া সোমাই দিলোঁ বাগানৰ ভিতৰত, ইয়াত লিখা আছে নো হাণ্টিং। এইখনে বাগান চাহপাতৰ আৰু এইবিলাক চাহপাত। এটা পাত ছিঙিয়ে লওঁ, নোকোৱাকৈ ছিঙিলোঁ আৰু এটা পাত। বেয়াছে নাপাব আৰু কোনোবাই যদি চাই আছে বাগানৰ মানুহে। ইয়াত ওচৰত মানুহ নাই সুধিবলৈ ছিঙি দিলোঁ আৰু এটা নোকোৱাকৈ। আৰু চ' মই বহুত ইনষ্টাগ্ৰামত দেখিবলৈ পাইছোঁ, ইনষ্টাগ্ৰাম ফেচবুকত বহুত দেখোঁ মই, মানে এইটো ছাইডত মেবি নহয়, চব আপাৰ আসাম ছাইডত বাগানৰ ভিতৰত সোমাই পূৰা একদম মানে ছেলফি উঠে আৰু। তো ময়ো এবাৰ সেইটো ট্ৰাই কৰি চাওঁ কেনেকুৱানো ছেলফি হয় মোৰো বাগানৰ ভিতৰত। বেছি ভিতৰলৈও নাযাওঁ, মোটামুটি ইমান ভিতৰলৈ আহিলোঁ আৰু সোমাই। এই পাতবোৰ কেতিয়া কাটিব পৰা হয় সেইটো মই নাজানো, ইয়াত কোনোবা থাকিলে হয়তো গম পালেহেঁতেন কেতিয়া মানে তাক কাটিব পৰা হয় পাতটো, কিন্তু এতিয়া মই নাজানিম। কোনোবা যদি জানে কেতিয়া পাতটো কাটিব পৰা হয়, এতিয়া এনেকুৱা হৈ আছে পাতবোৰ কেতিয়া কাটিব পৰা হয় সেইটো কোনোবা যদি জানে কমেণ্টত লিখিবচোন। এতিয়া এনেকুৱা হৈ আছে পাতবোৰ, অ'কে বেটাৰীও শেষ হ'ব হৈছে আৰু এতিয়া সেইকাৰণে মই ছেলফি এটা লৈ লওঁ। ইয়াতে ছেলফিটো একো নাই, ভিডিঅ' চলি থাকিব আৰু সেইটো পৰা পিছত মই ফুটেজ এটা লৈ ল'ম। ছান এইফালে আছে, চ' এইফালৰ পৰা ছেলফিটো ভাল হ'ব। ইয়েছ, এনেকুৱা টাইপত উঠে নহয়, অ'কে হৈছেনে ছেলফিটো বাৰু, যিয়ে নহওক যি হৈছে আৰু। কিন্তু কেমেৰাটো কোনোবাই ধৰি দিয়াহেঁতেন ভাল আছিলে, সিহঁতে সিহঁতে থ'বও নোৱাৰি কেমেৰাটো, থ'বলৈ জেগা নাই কেমেৰাটো। এটা বাগানৰ ভিতৰতো ফটো মানে দূৰত উঠি দিলোঁহেঁতেন। কি গছ, ইয়াত যদি গৈ থাকোঁ আগলৈ গৈয়ে থাকিম আগলৈ। আৰু বহুত ভিতৰত আহিলোঁ চাওক, ৰাস্তা ক'ত ধৰিবই নোৱাৰি এইফালে কোনফালেদি ৰাস্তা। কিন্তু ইয়াত সোমাই এনেকুৱা লাগিছে মানে আপুনি মানে কেনেকুৱা ফিল, মানে একদম ছাইলেণ্ট আৰু, মানে একো নাই এইখিনিত, মই খালি কথা কৈ আছোঁ আৰু বেলেগ কোনো নাই, পুৰা ছাইলেণ্ট। অলপ টাইম মই আৱাজ নকৰিম, আপোনালোকে শুনিব কেনেকুৱা।
এনেকুৱা টাইপ চাইলেণ্ট আৰু মানে ইয়াতে একদম আৱাজ নাই, চৰাইৰ মাত শুনিব ইয়াত। আৰু ৰাস্তাদি অৱশ্যে গাড়ী আহি আছে, গাড়ীৰ অলপ আৱাজ শুনিব, বেলেগ একো নাই। চ' ইয়াৰ পৰা ওলাই দিওঁ, ওলাই পেলাই আপোনাৰ চাহপাত বিচাৰোঁ দোকানত, আৰু কেমেৰাৰ বেটাৰীও শেষ হ'ব হৈছে। মেবি চাহপাত বিচৰালৈকে চাগে কেমেৰা বেটাৰী লাষ্টিঙে নকৰিব, কিন্তু যদি কেমেৰা বেটাৰী লাষ্টিং নকৰে তেনেহ'লে মোবাইল উলিয়াই ল'ম আৰু বাকীখিনি ৰেকৰ্ডিং কৰিবলৈ। আৰু মেবি এই ভিডিঅ'টো বহুত লম্বা হৈছে, যদি গোটেইখিনি ক্লিপ এড কৰি দিওঁ মেবি এক ঘণ্টা পাৰ হৈ গুচি যাব। গতিকে ভিডিঅ'টো খণ্ড খণ্ডকৈ পাব, এপিছ'ড থাকিব আৰু। কৈ দিছোঁ আৰু সেইখিনি কথা। ভাল লাগিছে জেগাটো, বঢ়িয়া ডুমনি। এনেকৈ চাওক একদম পুৰা এই লেভেলটোৰ পৰা চাওক না কেনেকুৱা দেখিছে। মহ আছে কিন্তু ইয়াত, এনেকুৱা টাইপ আৰু সুন্দৰ। ইয়াত আপোনাৰ এনেকুৱা নালা বনোৱা আছে, এইটো দি পানীবোৰ মানে বৰষুণ যেতিয়া দিয়ে ইয়াত যেতিয়া পানীটো নহ'বলৈ মানে নালাত নামি যায় আৰু, পানীটো বৰষুণ দিলে নামি পেলাই সেনেকৈ বাহিৰত একদম মস্ত যিটো প্ৰকাণ্ড নালা সেইটোত গৈ পৰেগৈ। আৰু এটা চাগে মেবি থাম্বনেইল এটা লৈ লওঁ এনেকুৱা টাইপত, বঢ়িয়া হ'ব বাগানত থাম্বনেইল আৰু। এয়া আহি পালোঁ আকৌ ৰাস্তা, এইটোৱে নালা আৰু, এনেকৈ দীঘলকৈ নালা একদম আৰু প্ৰকাণ্ড নালা। এইফালেদি কোনোবাই এইটো বাট বনাই থৈছে আহিবলৈ। এইটো ছাইডত গৈ ভাল লাগিব এইখিনি জেগাত। এইফালে কিন্তু আপোনাৰ চব কাটিছে পাতবোৰ, এইফালে আপোনাৰ ডাঙৰ ডাঙৰ গছ নাই চাহপাতৰ। এইফালে এনেকুৱা আৰু গছবিলাক, এফালেও বহুত দূৰলৈ আছে একদম, আৰু ইয়াতো এনেকৈ নালা বনাই থৈছে। গছবিলাকৰতো পাতে নাইকিয়া হৈ গৈছে, শুকাই গৈছে নে কি, নহ'লে চাগে নতুন পাত আহিব, ইয়াতে সৰি গৈছে পাতবোৰ। আৰু আহিছে ইয়াতে নতুন নতুন পাত আহিছে অলপ চলপ। চ' এইখনে আৰু বাগান মেইন, যিখন মানে ডুমনিৰ বাগান মেইন এৰিয়া এইখিনিয়ে আৰু চাহপাতৰ বাগানৰ। আৰু ভিডিঅ'টো এইখিনিত পজ কৰোঁ, পজ কৰি চাওঁ বেটাৰীও শেষ হ'ব এইটো ডি এছ এল আৰটোত, আৰু মোবাইলটো চাওঁ ওলাই ল'ম চাগে, মোবাইল দি কৰিম এইখিনি বাকীখিনি। আৰু এতিয়া আগলৈ গৈ থাকোঁ, মোৰ যিটো চাহপাত হান্ট সেইটো কণ্টিনিউ থাকিব লাগিব, চাহপাত বিচাৰি চাওঁ চাহপাত পাওঁ নে নাপাওঁ। ঠিক আছে, লগ পাই আছোঁ। চ' য'ত ভিডিঅ' ষ্টাৰ্ট কৰিছিলোঁ সেই এৰিয়াখিনি আকৌ আহি পালোঁ।
আৰু মই ষ্টাৰ্ট কৰিছিলো ইয়াতেই ভিডিঅ'টো। আৰু এতিয়া মোৰ যিটো চাপা ধান সেইটো এতিয়া এখিনিৰ পৰা চাওঁ আগলৈ। আগত এখন আগত এখন আপোনাৰ সৰু আৰু এৰিয়া আৰু মাৰ্কেট এৰিয়া, সেইখিনিত চাগে মেবি চাপাত পাব পাৰোঁ। আৰু এই ভিডিঅ'টো চাগে আধাতে বন্ধ হৈ যাব, কাৰণ বেটাৰী ডি এছ এল আৰ কেমেৰাই দি আকৌ ষ্টাৰ্ট কৰিছোঁ, বেটাৰী ডাউন আছে। চ' আপোনাৰ চাগে মেবি আধাতে বন্ধ হ'ব, হ'লে মই মোবাইল উলিয়াই ল'ম আৰু তাৰপিছত সেইটো দি ৰেকৰ্ডিং কণ্টিনিউ কৰিম। এতিয়া ক'লে ৰেকৰ্ড হয় চাওঁ বাৰু। নাইচ, এফালেও বাগান আছে, দেখা নাপাব এতিয়া। এইখিনি একচুৱেলি মাৰ্কেট এৰিয়া নহয়, এইখিনি মানুহ থকা জেগা, ইয়াতে মানুহবোৰ থাকে, ভিলেজ এৰিয়া এইখিনি। আৰু ইয়াতে সৰু সৰু দোকান আছে, ইয়াতে সুধি চাওঁ দোকান এখন, মে বি চাপাত পায় নেকি। অ দাদা, ইয়াতে চাপাত পোৱা যায় নেকি? বাগানত বাগানৰ দিয়ে, কিন্তু এতিয়া দিয়া নাই। এতিয়া দিয়া নাই, ক'তো নাপাম নেকি? আগৰ ফালে পোৱা যাবনে? পাব পাৰে, আগৰ পাব পাৰো ন। ইয়াতেতো চাপাত নাই এইখন দোকানত, আগত এবাৰ চাওঁ, মেবি আগত থাকিব পাৰে। এইখিনি পুৰা ভিলেজ এৰিয়া আৰু ইয়াতে চাপাত পোৱা যাব। ইয়াতে চাপাত পোৱা যাব নেকি? চাপাত পোৱা যাবনে? নাপাম। অ'কে, এইখন দোকানতো নাই চাপাত। ইয়াতে কিবা চলি আছে চাগে, কিবা হৈ আছে, চাইকেল চাউল দি আছে নেকি? ইয়াতে চাউল দি আছে, ইয়াতে চাউল দি আছে, চাউল চাপাত পোৱা যায় নে? চাপাত পোৱা যায়, হা হা। অ ভাইটি, চাপাত পোৱা যায় নে? নাপায়।
ইয়ারে সাপাত করোয়াত পাবনে সাপাত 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 মানে তোর কিবা বাগানো সাপাত তো ও কিবা হ্যাঁ লাক্সিল মানে লাক্সিল মানে না না সাপাত তো লাগে সাপাত মোটতে আসিলে মন্থলি সা আসিল কিন্তু মই দুই দিন মান হল বিক্রি করে দিলু আছে এই কালি পরহি মুখ বিক্রি করে দিলু 5 কিলো আসিল কিমান কে লয় কিলো 300 টাকা কিলো 300 টাকা আধা কিলো লব পাই না পাই আচ্ছা তো ইতিয়া নাই তার মানে নাই আর কবাত পাম নে কবাত ইতিয়া তো কবাত ইতিয়া কম হবে ইতিয়া আগর ফালে না পাম আৰু আগত তো আগত না পাই ইতিয়া পালে তে ইখনিতে পলা কই এরে পুরা ইখনি লগিন পুরা কি ফালে পলা কই মেইন এই তো বাগানৰ সাপাত তো মেইন কোলে যায় কলকাতা কলকাতা যায় তাতে তাতে তাত পেকিং করে প্যাকেটিং করে পেলে তারপর বিক্রি করে ইয়াতে কি পুরা কমপ্লিট সাপাত বনি পেলাই যায় না আধা বনে বনে কমপ্লিট কমপ্লিট বনি পেলাই যায় এ ফ্যাক্টরি তো সাব পারি ন পারি পারি কিন্তু ইতিয়া মই গৈছিল তাত তাত আপনার ইতিয়া বন্ধ আছে মেশিন সেশিন খুলি থৈ দিছে আচ্ছা ইতিয়া দুমাহমান পিছত স্টার্ট কৰিব বুলি আকো তেতিয়া সাব পারা যাব ন যাব পারমিশন লব লাগব তেতিয়া তেতিয়া সাপাত এভেলেবল থাকে নেকি দুমাহমান পিছত সাপাত এভেলেবল পাম নে এভেলেবল হ'ব ওকে ঠিক আছে দিয়ক থ্যাংক ইউ ওকে সো মানে আপনার সাপাত মই ইয়াতে বিচাৰিলেও নাপাম ইতিয়া কারণ ইতিয়া সাপাত নাথাকে ইহঁতৰ সাপাতবোৰ ইহঁতে মেইন ফ্যাক্টরির পৰা কলকাতালে পঠায় আৰু ইতিয়া ইয়াতে সাপাত নাই আৰু দুমাহমান পিছতহে মই ইয়াতে সাপাত এভেইলেবল পাম আৰু দুমাহমান পিছত আহিলে মই সাপাত পাম ইয়াতে ইয়াতে এখন শ্মশান দেখিছোঁ খ্ৰীষ্টিয়ান শ্মশান এখন আপোনাৰ খ্ৰীষ্টিয়ান শ্মশান ইয়াতে কেমেৰাত বেটাৰী কম আছে এবাৰ শ্মশানখন চাই আহোঁ আগলৈ যাব পাৰি আগত যাব পাৰি এই এখন শ্মশান ন শ্মশান এইখন চাব পাৰিনে এইফালেও বাগান এইবোৰ চাপাতৰ বাগান ইয়াতে ক্ৰছ বনাই থৈছে এটা এইখন এওঁলোকৰ শ্মশান ইয়াতে তাৰমানে খ্ৰীষ্টিয়ান মানুহ বহুত আছে ইয়াতে ঠিক আছে ইয়াৰ পৰা যাওঁ মানুহবোৰ মৰা মানুহবোৰ শান্তিত থাকক আৰু ইয়াতে অ'কে সো মই আপোনাৰ চাপাত নাপালোঁ ইয়াতে আৰু দুমাহ পিছত চাগে মেবি চাপাত পাম গতিকে দুমাহ পিছত এবাৰ আকৌ চাগে ভিজিট দিম ইয়াতে চাপাত নিবলৈ আহিম এতিয়াতো নাপাম চাপাত গতিকে আগলৈ আৰু একো নাই চাবলৈ আগত এইখিনিৰ পৰাই মেইন এইখিনি এৰিয়াৰ পৰাই বাগানখন ষ্টাৰ্ট হয় আগলৈ একো নাই আৰু এইফালে অলপ অলপ আছে বাগানবোৰ চাপাতৰ এনেকুৱাকৈ এনেকুৱা টাইপত বাগানবোৰ আছে এইফালে আৰু চানটো এতিয়া সেইখিনি পাইছে
exactly jitu main apunar jod bagan start hoise he point tu apunalokok dekhai disu olab agot ase beshi dur no hoy ya pa sage olab dur aru ephaleo sapat bu katise ya ephaleo nai eku pat ephale olab olab pat ahise katisile olab olab idia notunke pat gujise ephale itu ya rasta tuh kubundol lagi sih rasta ekdom dunia rasta pura mosol pudi ahile apuni dunia rasta pabo dumni lege ekut tension lobo lobi ya nai ene kuat type rasta jitu dekhiya sih itu ya mau rahib halal lagi liat deh aru mongole apuna loko ahibo ifale sapat sapat ro bagan sabole আগত আপোনাৰ হেখনে ব্রিজ আগত যিখন এখিনিত মই এখিনিত একচুয়ালি তেতিয়া মই ভিডিও স্টার্ট কৰিম বুলি ভাবিছিল এই ব্রিজখনত কিন্তু তেতিয়া এখিনিত বৰখন দি দিলে স্টার্ট নকৰিলো আৰু ইফালে এবো বাগান এখিনি পয় বাগান বু স্টার্ট হয় আগত আৰু বাগান নাই আপোনাৰ তো এখিনিতে মই ভিডিওটো স্টার্ট কৰিছিল এই দলংখনতে আৰু তেতিয়া বৰখন আৰু ইতিয়া এখিনি দেন কৰিম ভিডিওটো আৰু কেনেকুৱা পালেবা চাই ভিডিওটো আৰু বাগানখন এখন এখিনিৰ পৰাই আপোনাৰ বাগান স্টার্ট হৈছে একদম পুৰা আপোনাৰ একদম ডুমনি মেইন টাউন লৈকে আৰু ইয়াৰ পৰা সাগে ডুমনি মই যিমানখিনি গলো মোটামুটি 5 6 বেছি হ'ব অলপ 8 কিলোমিটার মান হ'ব সাগে এৰাউণ্ড এইটো ৰাস্তা দি গলে itu sage nodi, kintu hukai goise nodi. Aru e sidot, mane Bhutan or phale, Bhutan sidot phale ahile, apunaloke bohut enekwa hill patthor dekhabo dangor dangor boulder bilak. Nodi tu thake enekwa boulder, dekhibo eibul, dekhi ase. Aru sob patthor edi eibul bonai dise dolongor side bilak. So area tuh hundor, bhal lagi sih mur area tuh. Haru, apna loko ketiaba ahibo, jadi ahibo bisa ya. Haru, lock pam diok. Episode next video tuh. Haru, aja ekhini teh end koru. Cek aja, see you, bye bye.